নমস্কাৰ সৰ্বাইদেউসকল, আন্তৰিক স্বাগতম জনাইছোঁ। সৰ্বাইদেউসকল, মুৰগীয়া বনজ বৃদ্ধি সম্পৰ্কে শেহতীয়া আপডেট আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। আমি সকলোৱে আগ্ৰহেৰে বাট চাই আছোঁ যে কেন্দ্ৰীয় কেবিনেট চৰকাৰৰ বৈঠকখন অনুষ্ঠিত হৈ অতি শীঘ্ৰেই ডিএ বৃদ্ধি নোটিচখন পাব্লিছ কৰিব লাগে, যাৰ বাবে এখন অফিচিয়েল মেমৰেণ্ডাম সামাজিক মাধ্যমত পাব্লিছ হৈছে আৰু য'ত দেখি আছে এয়া চাওক, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, মিনিষ্ট্ৰী অফ ফাইনেন্স, আৰু ডেটটো দিয়া আছে আপোনাৰ 20 ছেপ্টেম্বৰ 2022। আৰু ইয়াৰ ছাবজেক্ট হ'ল, বিষয়বস্তু হ'ল যে আপোনাৰ কেন্দ্ৰীয় চৰকাৰৰ অন্তৰ্গত কৰ্মচাৰীসকলক তেওঁলোকৰ 1/7/2022ৰ পৰা পাবলগীয়া আপোনাৰ 4% মুৰগীয়া বনাচ মোকলাই দিয়াৰ বাবে এই নটিচটো আপোনাৰ সামাজিক মাধ্যমত ভাইৰেল হৈছে, আৰু য'ত স্পষ্ট লিখা আছে যে কৰ্মচাৰীসকলৰ 4% যি মুৰগীয়া বানচ বাঢ়িছে, বাঢ়ি 38% হৈছে, সেয়া কেন্দ্ৰীয় চৰকাৰে সোনকালে মোকলাই দিব লাগে। এই ক্ষেত্ৰত আমি আপোনালোকক সাৱধান কৰি দিবলৈ ওলাইছোঁ যে এই যিটো মেছেজ ভাইৰেল হৈছে এই মেছেজটো আচলতে ফেক হয়, মানে ভুৱা। এয়া কোনো দুষ্টচক্ৰই ইয়াক সামাজিক মাধ্যমত আপলোড কৰিছে যাতে আমি সকলোৱে আগ্ৰহেৰে মানে এই নটিচটো ভৰসা কৰোঁ আৰু যাতে মেছেজটো খুব শ্বেয়াৰ কৰোঁ। সেই গতিকে এনেকুৱা সময়ত এনেকুৱা ধৰণৰ মেছেজ ওলায়, সেই গতিকে আমি আমাৰ ভিউৱাৰ্ছসকলক অৱগত কৰি দিবলৈ ওলাইছোঁ যে এই দিয়ে যে আপোনাৰ 4% বৃদ্ধি হ'ব, তো এইখন নটিচ ভুৱা হয়। আপোনালোকে এনেকুৱা ভুল বাতৰিত মনোযোগ নিদিব। ছাৰ বাইদেউসকল, আমি সদায় সত্য আৰু আপোনালোকৰ বিশ্বাসযোগ্য বাতৰিহে এইটো চেনেলৰ জৰিয়তে প্ৰকাশ কৰোঁ। আপোনালোকে মিছা চেনেলৰ পৰা সদায় সাৱধান হৈ থাকিব। ভিডিঅ'টো যিমান পাৰে আপোনালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত শেহতীয়া খবৰসমূহ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এয়া আছিল আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলগীয়া ইনফৰ্মেশ্যনটো। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।